জানো ঘর ফুল নাছিলে বাইরে আছিলেন খাইছে জানো ঘর ফুল নাছিলেন বাইরে আছিলেন খাইছে বরবা হাতি আছে মই আছো পোৱালিকেইটা আছে মোৰ আছে নাই মোৰ যা হ'ল নাই মই আছিলো মোৰ বাইদেউ এটা আছে বাইদেউ বিয়া হ'ল মহন্দেটো নাই একো নাই লাডু শিৱ লৈ একমাত্ৰ কৰিলে কি নাম আপোনাৰ কি হয় মা কিমান বয়স ক'ত ঘৰ জানো ঘৰত ফুল নাছিলে বাইদেউ আছিলে কি হ'ল সন্ধিয়া আহি কেনে খাইছে পৰিয়ালত আমাৰ কাকা হাতী আছে বৰবা হাতী আছে মই আছো পোৱালিকেইটা আছে আৰু মোৰ আছে নাই মোৰ বাইদেউ এটা আছে বাইদেউ বিয়া হ'ল মহন্দেটো নাই একো নাই যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099317330 অথবা 7099317990 নম্বৰত।